हेलो फ्रेंड्स, उमरट्रेस किचन मैं सकुक स्वागत जानसो। आज मैं अपन लोगों कारण लिश निरामिष रेसिपी। इतना तो लकडाउन चलिए ताते आको जी गरम और शावन माह चलिए कने कने बार निरामिष खा भल पाए कि मैं कितना बिराटे खा भल पाओ। आज आम आंजा तो हल फल आलू कसु और पटल तारगते और बेलेग बेलेग आंजा आज माना बोलो पलम नक भिडिओ आरम्भ कर। आज मैं एक कसुटोरे आंजा बनाम गति के मैं कसुटको देखा एने कसु जो अपने घर ना तेहले बजार कनी लब। तार पिछत मैं फल धुनिया फल तो देख पटल लैसो। तार पिछत आलू लैसो तीनटा। तार पिछत कसु लैसो एसक आमार कसु तो कि दीघल एनेक दीघल है कसु तो। प्रथम मैं भात बहुत दी भात सको बनाब जाने कारण मैं प्रसेस तो देखा ना। एसक आमार भात तो हो गल। एसक मैं दालि बनाई दालि सको बनाब जाने सीकने मैं दालि तो देखा ना। एसक आमार दालि तो हो गल निरामिष दालि। पटल भाजिबर कारणे मैं केराही तेल दिसो आरो अलमान निमक दिलैसु। तार पिसर अलमान हालधि दिसु। हालधि दि पेला एनेदरे मिक्स करि लैसु। तार पिसर एनेके पटल दि लैसु अलप समय भाजि लैसु पटल तो एनेदरे। एसक मोर पटल भाजी करा होये गल। एसक फलर बाकुली बिले गुसा लैसु। तार पिछत एया पटल पटल किनिरो एके मै सिलाई लैसु आरु आलू आलू एनेदरे बाकुली गुसाइसु। तार पिछत कसु कसु बर दिखल हेके तीनि टुकुरा करि हेने एनेदरे बाकुली गुसाइसु। एतिया एने दरे भाल दरे धुई लम। प्रथमते धुई लवा होई गल। एतिया काटी लम। एया साग मैं आलू आरो कसु एने दरे काटिसु आपना लोगों जेने कोई मन जाए तेने दरे काटी लब। आरो फल तो मैं एने दरे काटिसु फल आरो पटल काटि लवा हो गल। एतिया मैं आको भालदरे धुई लम। एसक आमार धुई लवा हो गल। एतिया बनाबर कारणे रेडी। प्रथमते लैसु जलकिया हरु हरु जलकिया लैसु घररे बेसि जला तार कारणे अलभे लैसु। এই তেলখিনিত মই প্রথমতে পটল ভাজিছো তার কারণে এনেকুয়া দেখিছে অলপ কলা কলা একো নহয়। এই তেলখিনিতে মই বনাই যাম। প্রথমতে দি লৈছো জলকিয়া। তার পিছত দিছো আদা। এতিয়া দি লৈছো পাঁচফোড়ন। এয়া মিহলাই লব। তার পিছত কাটি থোৱা সবজিখিনি মই দি লৈছো। तार पिछत एने दरे मैं मिक्स करी लैसु। एतिया मैं इयार स्वाद अनुसरी निमक दि लैसु। तार पिछत दिसु मैं हालधिर गुड़ी। एने दरे आको मिहलाय लैसु। मिहलो आमार होय गल। एतिया आंजाखिनि ढाकनेरे ढाकि दिसु। অলপ সময় হওয়ার পিছত ঢাকনিখন গুছাই লৈছো। এয়াছক ঢাকনি গুছোৱার পিছত আকৌ মই এনেদৰে মিক্স কৰিয়ে যাম অলপ টাইম। এতিয়া মই আঞ্জাখিনিত প্ৰথমতে দি লৈছো ধুনিয়াৰ গুড়ি। তাৰ পিছত দি লৈছো মই জিৰাৰ গুড়ি। তার পিছত দিছো অলপমান শুকান জলকিয়ার গুড়ি। দিয়া হওয়ার পিছত এনেদরে আকৌ মিহলাই লৈছো।
এয়া চাওক, অলপ সময়ৰ পিছত আমাৰ আঞ্জাখিনি এনেদৰে এটা ধুনীয়া কালাৰ হৈ গৈছে। এতিয়া ইয়াতে মই দিছোঁ পানী, পানী মই গৰম পানী দিছোঁ। গৰম পানী দি পেলাই আকৌ এনেদৰে মই মিহলাই লৈছোঁ ভালদৰে। এয়া চাওক, অলপ সময়ৰ পিছত পানীখিনি অলপ শুকাই গৈছে, শুকাই যোৱাৰ পিছত এনেদৰে হৈ গৈছে আমাৰ আঞ্জাখিনি। এতিয়ালৈকে হোৱা নাই, হ'ব আৰু। এয়া চাওক, আমাৰ আঞ্জাখিনি হৈয়ে গৈছে, কিমান সুন্দৰ হৈ গৈছে চাওক। আপোনালোকে এবাৰ ঘৰত নিশ্চয় এনেকৈ বনাই খাব। পাপৰ ভাজিবৰ কাৰণে মই এটা সৰু কেৰাহী লৈছোঁ আৰু তাতে মই এনেদৰে তেল দি লৈছোঁ। প্ৰথমতে তেলখিনি আমাৰ গৰম হৈয়ে গ'ল, এতিয়া মই তাত দি লৈছোঁ পাপৰ। এয়া চাওক, পাপৰ ভাজি আমাৰ হৈয়ে গ'ল। এয়া চাওক, আমাৰ নিৰামিষ আঞ্জাটো হৈয়ে গ'ল। পিঁয়াজ নহৰু নিদিয়াকৈ আমি কিমান সুন্দৰকৈ নিৰামিষ খানা বনাই ঘৰতে খাব পাৰি। এতিয়া মই বাটি এটাত উলিয়াই দেখুৱাই আছোঁ। এয়া চাওক, মই বাটি এটাত উলিয়াই লৈছোঁ, কিমান সুন্দৰ হৈ গৈছে আমাৰ। এতিয়া মই এখন থালি লৈছোঁ, থালিখনত ভাত আঞ্জাবিলাক মই আপোনালোকৰ কাৰণে সজাই দেখুৱাম। মই সজাবৰ কাৰণে বাটি এটাত ভাত লৈছোঁ আৰু ভাতখিনি দিওঁতে বাটিটোত হেঁচি হেঁচি দি ল'ব। এয়া চাওক, মই থালিখনত দি লৈছোঁ ভাতটো। এয়া চাওক, কিমান ধুনীয়াকৈ বাটিটোৰ পৰা ওলাই আহিছে। তাৰপিছত ভাতখিনি সজাবৰ কাৰণে কোমল নৰসিংহৰ পাত মই এনেদৰে দি লৈছোঁ ভাতখিনিৰ ওপৰত। এতিয়া ইয়াতে মই দি লৈছোঁ পটল, আলু, কচু, ফলৰ চব্জিখিনি। পিছত দালিৰ বাটি দি লৈছোঁ। তাৰপিছত পটল ভাজি দি লৈছোঁ। জলকীয়া দি লৈছোঁ। তাৰপিছত দি লৈছোঁ নেমু, নেমুটো লাগিবই যিহে গৰম। আৰু লাষ্টত দি লৈছোঁ মই পাপৰ। এয়া চাওক, মোৰ থালিখন সজোৱা হৈ গ'ল। এই ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত মোক জনাব নিশ্চয়। আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মই আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।